नमस्कार एन डी 24 चाय थे आपनक धन्यवाद मैं राजदीप बाइलुंग बरुआ आज पर्यवेक्षण जी विषय वस्तु विषय वस्तु सन्दर्भ आपनलोग अवगत हुई कारण ये कौटा दिन आम जदिबा विभिन्न धरण बा बातरी दी आसो कि मूलत राजनैतिक बा बातरी राजनैतिक जी विषय वस्तुर ऊपर आलोचना इत्यादि आम अनुषित करूँ कारण एन नतुन सरकार दायित्व लैसे और प्रथम अवस्था सरकार जीखिनि प्रतिश्रुति सरकार प्रति राइजर जीखिनि प्रत्याशा सरकार जीखिनि प्रत्याहान ये सन्दर्भ किस वितंग आलोचना कर आम पोषकता करूँ और सहे आम विषय समूह सामरी लर्वेक्षण आज पर्यवेक्षण आलोचना हम दप्तरक लज पर्यवेक्षण आलोचना हम नतुन सरकार प्रथम कैबिनेटक ल और जीतु आम पर्यवेक्षण मजते आज कैबिनेटर कि सिद्धान हल कि विषय सिद्धान ग्रहण करपटक अपन लोग देखार सुविधा लाभ तार समानक आम ज्येष्ठ सांबादिकमार कृषि उद्योगी आम प्रवासी व्यवसायी सको संयुक्त होतुन सरकार प्रथम दूटा दिन जी आम जो कौ তেওঁলোকৰ কাম কাজৰ ধৰণ তেওঁলোকৰ যি ধৰণৰ তৎপৰতা এই সন্দৰ্ভত তেওঁলোকেনো কি ব্যাখ্যা আগবঢ়ায় সেইখিনি শুনাৰ প্ৰয়াস কৰিম আমি যিহেতু কেবিনেট অনুষ্ঠিত হৈ আছে গতিকে এই কেবিনেটৰ দুগৰাকী মন্ত্ৰীক আমি আমন্ত্ৰণ জনাইছো আৰু কিছু পলমকৈ হলেও তেওঁলোক আমাৰ মাজত আহি উপস্থিত হ'ব বুলি আমি বিশ্বাস ৰাখিছো পৰিমল শুক্লবৈদ্য ডাঙৰিয়া আৰু লগতে মন্ত্ৰী সঞ্জয় কিষাণ দুয়োগৰাকী আমাৰ মাজত উপস্থিত হোৱাৰ তেওঁলোকে কথা দিছে আৰু যদিহে সময় অনুসৰি কেবিনেট সম্পূৰ্ণ হয় বৈঠক সম্পূৰ্ণ হয় তাৰ পিছত তেওঁলোক নিশ্চয় ইয়ালৈ আহিব বুলি আমি আশাবাদী আজি এই গোটেই বিষয়টো পৰ্যবেক্ষণৰ বাবে আমাৰ হৈতে বৰ্তমান ষ্টুডিঅ'ত দুগৰাকী অতিথি উপস্থিত আছে আৰু শিৱসাগৰ লগতে ডিব্ৰুগড়ৰ পৰা আন দুগৰাকী অতিথি আমাৰ হৈতে সংযুক্ত হ'ব আমাৰ হৈতে এই মুহূৰ্তত কৃষি উদ্যোগী সত্যেন মহন্ত উপস্থিত আছে মই স্বাগতম জনাইছো আমাৰ হৈতে এগৰাকী জ্যেষ্ঠ সাংবাদিক জিতুমণি বৰা ডাঙৰীয়া উপস্থিত আছে মই আপোনাক স্বাগতম জনাইছো আমাৰ হৈতে ডিব্ৰুগড়ৰ পৰা প্ৰবাসী অসমীয়া ব্যৱসায়ী যি চীনত চেৰামিক ব্যৱসায়ৰ হৈতে জড়িত গৌতম বৰদলৈ তেখেত সংযুক্ত হৈ আছে মই আপোনাক স্বাগতম জনাইছো আমি এতিয়া কথা হ'ল আজি দপ্তৰ বিতৰণ হ'ল এই দপ্তৰ যথেষ্ট গুৰুত্বপূৰ্ণ কোনে কি দপ্তৰ পায় আৰু বিগত সময়ছোৱাত দপ্তৰ অনুসৰি কোনে কি কাম কৰিছিলে কোন মন্ত্ৰী কেনে ধৰণৰ পাৰদৰ্শিতা সেয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে গতিকে আজি যথেষ্ট কেইটা বিভাগ মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ হাততে অধ্যাপী ৰাখিছে তাৰ বিপৰীতে আমি মন কৰিছো যে ৰাজ্যিক বিজেপিৰ যিগৰাকী সভাপতি ৰঞ্জিত কুমাৰ দাস তেখেতক পঞ্চায়ত গ্ৰামোন্নয়ন জনস্বাস্থ্য কাৰিকৰী আৰু লগতে খাদ্য তথা অসামৰিক যোগান বিভাগৰ দায়িত্ব তেখেতক প্ৰদান কৰা হৈছে মই যদি এবাৰ দেখুৱাই ল'ব পাৰো গ্ৰাফিক্সত আৰু লগতে অতুল বৰা অগপৰ সভাপতি অতুল বৰাই কৃষি পশুপালন অসম চুক্তি ৰূপায়ণ সীমান্ত এলেকা উন্নয়ন সম্ভালিব লাগিব অৰখাওগ্ৰা ব্ৰহ্ম হস্ততাঁত বস্ত্ৰশিল্প ভূমি সংৰক্ষণ ভৈয়াম জনজাতি পিছপৰা শ্ৰেণীৰ উন্নয়ন বিটিচি অন্তৰ্ভুক্ত সেইখিনি দায়িত্ব অৰ্পণ কৰা হৈছে চন্দ্ৰমোহন পাটোৱাৰী পৰিবহণ উদ্যোগ আৰু বাণিজ্য লগতে সংখ্যালঘু কল্যাণৰ দায়িত্ব চন্দ্ৰমোহন পাটোৱাৰী হাতত পৰিমল শুক্লবৈদ্য পৰিবেশ বন মীন আৰু আবকাৰী এই কেউটা বিভাগ তেখেতৰ হাতত অৰ্পণ কৰা হৈছে কেশৱ মহন্ত স্বাস্থ্য পৰিয়াল কল্যাণ বিজ্ঞান আৰু তথ্য প্ৰযুক্তি এইকেইটা বিভাগ তেখেতৰ হাতত অৰ্পণ কৰা হৈছে আমি যিহেতু কৈছোঁ যে আমি অনুষ্ঠান আৰম্ভ কৰিছোঁ আৰু পৰিমল শুক্লবৈদ্য ডাঙৰীয়া কিছু সময়ৰ পিছতে আমাৰ মাজত উপস্থিত হ'ব আৰু লগতে এই কথাও আপোনালোকক অৱগত কৰিব খুজিছোঁ যে আমি আজি সঞ্জয় কিষাণ ডাঙৰীয়াকো আমি আমন্ত্ৰণ জনাইছোঁ গতিকে তেওঁ আহি উপস্থিত হ'ব গতিকে তাৰ মাজত আমি মন্ত্ৰীসভাৰ যিখন তালিকা এই তালিকাখন আপোনালোকক ইতিমধ্যে জনাই আছোঁ যে ডাক্তৰ অনুজ পেগু শিক্ষা ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণীৰ উন্নয়ন নন বিটিচি লগতে অশোক সিংহাল গুৱাহাটী উন্নয়ন নগৰ উন্নয়ন আৰু জলসিঞ্চন এই বিভাগকেইটাৰ দায়িত্ব দিয়া হৈছে যোগেন মোহন ৰাজহ আৰু দুৰ্যোগ প্ৰশমনৰ লগতে পাৰ্বত্য এলেকা উন্নয়ন লগতে খনি তেখেতৰ হাতত ন্যস্ত কৰা হৈছে সঞ্জয় কিষাণ চাহ জনজাতি উন্নয়ন শ্ৰম আৰু নিয়োগ এইকেইটা বিভাগ তেখেতৰ হাতত অৰ্পণ কৰা হৈছে
অজন্তা নিয়োগ আটাইতকৈ গুৰুত্বপূৰ্ণ এটা বিভাগ ৰাজ্যখনৰ সেয়া হল বিত্ত বিভাগ। এবাৰ বিত্ত বিভাগ অজন্তা নিয়োগৰ হাতত অৰ্পণ কৰা হৈছে আৰু এইটো যিহেতু এটা অত্যন্ত গধুৰ আৰু গুৰুদায়িত্ব বিত্ত বিভাগ সম্ভালাটো, গতিকে তেখেতক এই বিভাগটো সম্ভালিবলৈ তেখেতক দায়িত্ব দিয়া হৈছে। পীযুষ হাজৰিকা জলসম্পদ তথ্য আৰু জনসম্পৰ্ক লগতে সংসদীয় পৰিক্ৰমা এই বিভাগকেইটা পীযুষ হাজৰিকাৰ হাতত ন্যস্ত কৰা হৈছে। বিমল বৰা নতুন মুখ কেবিনেটত আৰু দ্বিতীয়বাৰলৈ নিৰ্বাচিত হৈ তেওঁ মন্ত্ৰীসভাত এবাৰ প্ৰথম অন্তৰ্ভুক্ত হৈছে। কেবিনেট মন্ত্ৰী হিচাপে ক্ৰীড়া আৰু যুৱ কল্যাণ, সাংস্কৃতিক পৰিক্ৰমা, শক্তি আৰু পৰ্যটন এই কেইটা বিভাগ অৰ্পণ কৰা হৈছে। গতিকে সামগ্ৰিকভাৱে আমি সকলোৱে ভাবিছোঁ যে এই মন্ত্ৰীসভাখন ঠিকেই আছে ডক্টৰ, কিন্তু স্বাস্থ্য বিভাগ বহুতে ভাবিছিল যে হয়তো পীযুষ হাজৰিকাৰ হাতত অৰ্পণ কৰা হ'ব পাৰে, কাৰণ তেওঁৰ অভিজ্ঞতা কিছু হৈছিল ৰাজ্যিক মন্ত্ৰী হিচাপে। লগতে আৰু এটা কথাও ধাৰণা কৰা হৈছিল যে মুখ্যমন্ত্ৰীগৰাকীয়ে হয়তো স্বাস্থ্য বিভাগটো নিজৰ অন্যত ৰাখিব। যে কি নহওক, কেশৱ মহন্তৰ হাতত অৰ্পণ কৰা হৈছে এই বিভাগ, তেওঁ চম্ভালিবলৈ নিশ্চয় তেওঁ যৎপূৰ্ণাস্তি চেষ্টা কৰিব। আমি গৌতম বৰদলৈ ডাঙৰীয়া আমাৰ সৈতে সংযুক্ত হৈছে, মই আকৌ যিহেতু আপোনাক পাইছোঁ মই স্বাগতম জনাইছোঁ। মই আহিব খুজিছোঁ এই মুহূৰ্তত জিতুমণি বৰা আপোনাৰ কাষলৈ। এতিয়া কথা হ'ল, নতুন চৰকাৰখনৰ প্ৰত্যাহ্বান আছে, ৰাইজৰ প্ৰত্যাশা আছে, পৰিকল্পনা তেওঁলোকৰ আছে, প্ৰতিশ্ৰুতি তেওঁলোকৰ আছে। এই গোটেই কথাখিনিৰ মাজত আজিৰ যি দপ্তৰ বিতৰণ আৰু কেবিনেটৰ সিদ্ধান্ত সন্দৰ্ভত মই কিছু সময়ৰ পিছতে অৱগত নিশ্চয় হ'ম। আপোনাৰ পৰা সামগ্ৰিকভাৱে গোটেই মন্ত্ৰীসভাখন টীম হিমন্ত বা টীম আছাম বুলি যদি আমি যি বুলিয়ে নকওঁ লাগিলে, নামকৰণ তেনেধৰণেই নকৰোঁ লাগে, কেনে হ'ব যেন আপোনাৰ অনুমান হৈছে? এতিয়া কথা হ'ল কি, ইয়াতে ধৰক আপোনাৰ ৰঞ্জিত কুমাৰ দাস, তেওঁ আগতেও মন্ত্ৰী আছিলে, চন্দ্ৰমোহন পাটোৱাৰী আছিলেই, অজন্তা নেওগো কংগ্ৰেছ চৰকাৰ দিনত এগৰাকী শক্তিশালী মন্ত্ৰী আছিলে, তেওঁ গোটেই তৰুণ গগৈ চৰকাৰৰ 15 বছৰ তেওঁ মন্ত্ৰী আছিলেই। হয়, গতিকে নতুন হিচাপে আমি ইয়াতে বিমল বৰা, কেবিনেট হিচাপে পীযুষ হাজৰিকা, হয় কেবিনেট হিচাপে, হয় যিহেতু মন্ত্ৰিত্বৰ অভিজ্ঞতা তেওঁ যোৱাবাৰ পাইছেই, হয় যোগেন মোহনো যোৱাবাৰ মন্ত্ৰী আছিলে, হয় গতিকে সকলোৰে এটা অভিজ্ঞতা আছে, অভিজ্ঞতা আছে। এতিয়া কথাটো হ'ল কি, ইচ্ছা শক্তি আদি বিভাগবোৰ লৈ পেলাই বৰ বিশেষ ক'বলগীয়া আৰু একো নাই, কাৰণ মই ভাবোঁ যে মুখ্যমন্ত্ৰীয়ে নিজাকৈ বিষয়বিলাকৰ লগত প্ৰত্যক্ষ সংযোগ কৰি থাকিব, যোগাযোগত থাকিব, যিহেতু তেওঁ নিজকে অলপ বাকীবোৰতকৈ মানে সক্ৰিয় মানুহজন, গতিকে তেওঁ বিভাগ দিছে যদিও এতিয়া বহুতে ভাবিছে যে কেশৱ মহন্ত ডাঙৰীয়াৰ হাতত স্বাস্থ্য গ'ল, বেয়া পোৱা নাই, কিন্তু হৈছে যে বিভাগটো এই সময়ত ক'ভিডৰ যিটো ক'ভিড সৃষ্টিৰ যিটো পৰিৱেশ, এই সময়ত গোটেই কেন্দ্ৰীয় চৰকাৰ বা যি সময়ত কেন্দ্ৰীয় চৰকাৰৰ কেতবোৰ সিদ্ধান্তৰ বাবে গোটেই পৃথিৱীজুৰি ভাৰতবৰ্ষক সমালোচনাৰ সন্মুখীন হৈছে। ভাৰতবৰ্ষৰ সংবাদ মাধ্যম নীৰৱে আছে যদিও, মই কথাটো প্ৰসংগক্ৰমেহে কৈছোঁ দেই, মানে নীৰৱে আছে যদিও পৃথিৱীৰ মানে যিবোৰ প্ৰখ্যাত সংবাদ পত্ৰবোৰ সকলোৱেই সমালোচনা কৰিছে যে ভাৰতৰ গোটেই ক'ভিড পৰিস্থিতি মোকাবিলা কৰাত ব্যৰ্থ হৈছে বা আমাৰ যিটো সদিচ্ছা বা যি ধৰণে কৰিবলৈ সেইটো পৰা নাই। এতিয়া এনেকুৱা এটা সময়ত এতিয়া আজিৰ তাৰিখত দিল্লী বা মুম্বাইত কিছু পৰিমাণে ক'ভিড কিছু পৰিমাণে অলপমান পাৰ্চেণ্টেজটো কমিছে যদিও, অসমত কিন্তু পৰিৱেশটো অসম পশ্চিমবংগ যিখিনি নিৰ্বাচন হৈ গ'ল ভয়াৱহ হ'বলৈ গৈ আছে। আমি বিচাৰিম কেশৱ মহন্তহঁতত থাকক বা আমি গোটেই মন্ত্ৰীসভাখনেই, কিন্তু সাম্প্ৰতিক সময়ত এই বিষয়টোত আটাইতকৈ গুৰুত্ব দিব লাগে। এটা হ'ল বিত্ত, আনটো হ'ল স্বাস্থ্য। এইটো সময় এই সময়ত আটাইতকৈ অসমে সন্মুখীন হ'বলগীয়া দুটা বিষয় হৈছে বিত্ত আৰু স্বাস্থ্য। আৰু ইতিমধ্যে ইয়াৰ আগতে আমাৰ ওলাইছে যে প্ৰায় 80,000 কোটিমান টকা আমি ধাৰ আছে, ধাৰ লৈ আমাৰ মানে বিভিন্ন মানে উন্নয়নমূলক কাম কাজ কৰা হয়। কিন্তু ঘটনা হৈছে কি, এই পৰিৱেশ বা পৰিস্থিতিটো মোকাবিলা কৰিব লাগে। আমি নিবিচাৰোঁ যে দিল্লী, গুজৰাট, উত্তৰ প্ৰদেশ বা এই ধৰণৰ ঠাইত মানে ক'ভিড ৰোগীয়ে গৈ ৰিভাইডাৰত অক্সিজেন চিলিণ্ডাৰলৈ পৰি থকা, কোনোবাই মৃত্যুৰ আগে আগে লিখি থৈ যোৱা যে মই যদি অক্সিজেন পালে মোৰ মৃত্যু নহ'লহেঁতেন 35 বছৰীয়া অভিনেতা এজনে, সেনেকুৱা পৰিৱেশ এটালৈ নাযাবৰ কাৰণে সকলোখিনি চাগে ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰিব। গতিকে সামগ্ৰিকভাৱে ঠিকেই আছে, কিন্তু মই অকণমান কথা এটা আছে কি, আজি মই ছ'চিয়েল মিডিয়াত এটা কথা কৈছিলোঁ যে গোটেই মন্ত্ৰীসভাখন যেতিয়া মই চাইছিলোঁ, কিন্তু এটা বিষয়তহে মই প্ৰথম চাইছিলোঁ যে অসম চুক্তি ৰূপায়ণ বিভাগটো কোনে পাইছে। এতিয়া মই দেখিলোঁ যে এই বিভাগটো অতুল বৰা ডাঙৰীয়াৰ হাতত দিয়া হৈছে। মই এটা কাৰণে ভাল লাগিছে, এটা কাৰণে বেয়াও লাগিছে। কিন্তু ভাল লগা কথাটো হ'ল যে অসম চুক্তি ৰূপায়ণৰ দাবীয়ে তেওঁ আছুৰ সভাপতি হৈ আছিলে, সেই বিষয়টো লৈ তেওঁ গপৰ সভাপতি হৈছিলে। অসম চুক্তিখনেই তেওঁ, যিহেতু আজি মই ক'ভিডৰ কথাটোৰ লগতো এইটো সম্পৰ্ক আছে, মই এতিয়া মানে হৰ্ষ ম্যাদী
বা দীর্ঘম্যাদি বিভিন্ন বিষয় লৈ পেলাই কারণ এই বিষয়টুক অসম চুক্তিখনক লৈয়ে আজি 36 বছর 1985 পৰা আজিলৈ রূপায়ণ বহিষ্করণ নামত আন্দোলন ধর্ণা ধর্মঘট বিভিন্ন কারবার চলি আছে কিন্তু এই বিষয়টোর এটা এই 5 বছরে কিন্তু এর সমাধান হব লাগে গোটেই বিষয়টো আর এই বিষয়টো আর হইব না লাগে কারণ এই বিষয়টো টানোতে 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 1985 জন্ম হওয়া লড়া ছাড়ি 36 বছরে হল এটা বিয়া বড় করায় মানে পিতৃ মাতৃ হলগে গতি বিষয়টো তেনেকেই থাকিল আর ইয়ার পৃথিবী মানে এই মঞ্চের পর মানে কম যে অসম চুক্তি রূপায়ণ অবৈধ বিদেশী বহিষ্করণ এইটো নামত নেতা তৈয়ার করা যে ফ্যাক্টরি সান্দার তোলার যে কারবার সম্পূর্ণভাবে যদি মানে মুখ্যমন্ত্রী ডাঙরিয়ায় কৈছিল যে সান্দা সংস্কৃতি কথা খুব সাংঘাতিক ধরনের নির্বাচন সময় হেরি করেছিল আর এই টিক করেছিল সাধারণ মানুষের মধ্যে আন্দোলন হয় আন্দোলন বিভিন্ন বিষয়ত আন্দোলন হব পারে আন্দোলন তো গণতান্ত্রিক রাষ্ট্র এখন বা রাজ্য এখন এই স্বাভাবিক কিন্তু এই বিষয়টুকে লো আর নেতা সলনি হয়ে থাকবে কিন্তু বিষয় এটাকে লই পেলে বারে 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 এই বিষয়টো মহোদয় অতুল বৰা ডাঙরিয়া এজন সেই বিষয়টোর উপর মানে যেহেতু তার উপর উঠিয়েই মন্ত্রী হয়েছে আজি এই একবারে এই 5 বছর সম্পূর্ণ করবলে সম্পূর্ণ করা বিষয়টো তো নির্বাচনের সমাহাগলে থ দিব নালাগে নির্বাচনের সমাহাগলে থ পেলে ভোটর রাজনীতিলে যাব নালাগে এই প্রক্রিয়াটো কালির পর আরম্ভ হব পারে আর যেহেতু স্বাস্থ্য বা বিত্ত দিকটো স্বাস্থ্য মুখ্যমন্ত্রী আর বিভাগীয় মন্ত্রী এই সম্ভালি লব গতি সেই মানে আটাইতক উঠেছে এই বিষয়টি সম্ভালি লোক কিন্তু এই চুক্তি রূপায়ণ বিভাগটো আপনি যে জানে 1985 সনত জয়নাথ শর্মা মানে সেই সময় চুক্তি স্বাক্ষর সময় মানে চুক্তি রূপায়ণ 1985 এই বিভাগটো খোলা হয়েছিল বাকি বিভাগগুলো আগতে আসছিল যদিও এই বিভাগটো 1985 খোলা আজিলেও খালি বিভাগটো আছে আর বিভাগটো লোবলে কোনো মন্ত্রী আগ্রহী নহয় তারপরে হয়েছে কি তাত পুঁজি নাই তাত ঠিকাদার রাজ নাই তাত কমিশনের কারবার নাই গতি এই বিভাগটো সদায় লাগে অত্যন্ত অথচ অসমের মানুষের কারণে আটাইতক গুরুত্বপূর্ণ বিভাগ আছে চুক্তি রূপায়ণ বিভাগটো আটাইতক গুরুত্বপূর্ণ বিভাগ গতি এই বিভাগটো তরুণ গগৈ সরকার তৃতীয় কার্যকালত হিমন্ত বিশ্ব শর্মার একটা সাক্ষাৎকার আমি চাইছিলো তেখেতে কৈছিলে যে মুখ্যমন্ত্রী ডাঙরিয়া মোক জি দিয়ে দিব কিন্তু মই নিজে খুঁজি লওয়া বিভাগ হব এইটো অসম চুক্তি রূপায়ণ বিভাগ তেখেত আসিলো কিন্তু পিছে বলে বিসম্বত দিগম্বত কিবা কিবি হল বিষয়টো আর তেনেকে থাকি গেল এইটো বিষয় আগ্রাবাহী গতি এই ইয়ার আগ্রহ সবানন্দ সোণোৱাল নিজেই বিভাগের মন্ত্রী আছিল প্রথমটো কার্যকালত বিজেপি গতি এইবার অতুল বৰা ডাঙরিয়ার হাতত পড়েছে মই ভাবো যে ইয়ার একেবারে স্থায়ী সমাধান হব লাগে 5 বছর এই বিষয়টি যদি সমাধান হয় মই ভাবো যে অসমৰ বহু সমস্যা সমাধান হয়ে যাব আর মই ভাবো যে রাস্তা ঘাট ধর্ণা দিয়া হেৰি কৰা এই গোটেই বিষয়বিলাকর এটা আশু মীমাংসা হব নিশ্চয় মই সত্যেন মহন্ত আপনার কাষলে আহিছো এটা কথা হল যে আমি আপুনি লিখিছিল দুদিনমান পূর্বে যে আমি এখন কৃষি প্রধান রাজ্য আর কৃষি মূল ভেটি হওয়া উচিত কৃষিয়ে মূল আমার সকলোরে যেহেতু এই গোটেই পরিকাঠামোটা আমার প্রস্তুত করিব পারে আমার ঘরুয়া উৎপাদন বৃদ্ধির গত্যন্তর কৃষির বাহিরে আর বেলেগ যেহেতু আমার ডাঙর ডাঙর উদ্যোগ ইত্যাদি ইয়াত নিশ্চয় নাই গতি বা থাকলেও কৃষির উপর আমি যথেষ্টখিনি কিন্তু আমি নির্ভর করো আর আপনার কৃষি উদ্যোগী হিসাবে আজির তারিখ আপনাদের বিভিন্ন ঠাইত কাম বন করে আছে আপনার বহু সতীর্থ তেনে ধরনে নিয়োজিত হয়েছে গতি কৃষি বিভাগটো পশুপালন বিভাগটো এই বিভাগসমূহ যথেষ্ট কিন্তু আজির তারিখের গুরুত্ব আছে আর কোভিডর এই বা যাবার আমি লকডাউনের সময় ইয়ার গুরুত্ব কিমান অপরিসীম হব পারে সেইখিনি আমি উপলব্ধি সকলে করছো গতি সামগ্রিকভাবে এই বিষয়সমূহের উপর বর্তমানের যখন সরকারে আজি আমি যদি কও এই সরকারখন একশনত আহিছে বলে আমি কৈছো আজিরপরাই কালি শপথ ললে আজিরপরাই ইজনক সিজনক লগ ধরার পর আদি করে পরামর্শ গ্রহণ করার পর আদি করে ক্যাবিনেট বৈঠক অনুষ্ঠিত করার পর আদি করে দপ্তর বিতরণলৈকে সকল কাম আজি হয়েছে আর আজিরপর একটা গতিশীলতা লৈছে বলে উল্লেখ করেছে গতি আপনি কিভাবে সামগ্রিকভাবে প্রথমতে তো মই যখন নতুন মন্ত্রিসভা ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্ব গঠিত হয়েছে মানে সকলকে তেখেতকে ধরে সকল মন্ত্রিসভার সতীর্থলকে মই শুভেচ্ছা জানাইছো আর এটা মোর আসলে মই 4-5 দিন আগতে এটা কথা লিখেছিল যে আসলে কৃষিমন্ত্রী কোন হব এটা বড় গুরুত্বপূর্ণ কথা আসলে কারণ কিহর কারণে আমি লকডাউন বলিয়ে নহয় কারণ যাবার লকডাউন আমি দেখিছো পরিস্থিতি কি হয়েছে তো সেটা মোর আটাইতকে ডাঙর একটা কৌতূহল আসলে কারণ কি হব যোনজন কৃষিমন্ত্রী হব তেওঁৰ উপর অহা 5 বছর কি হব আর সে কি ধরনের নেক্সট পরবর্তী পর্যায়ে কৃষকর লাভান্বিত করবেন কেনেকে লৈ যাব পাৰে অসমৰ নিচিনা এখন আপনার অনুন্নত বলে কব লাগবে কারণ কি বহুত ক্ষেত্রে মার্কিংত আমি সাগে
পিছৰ ফালে আছো গতিকে সামগ্ৰিক উন্নয়নৰ ক্ষেত্ৰতে হওক স্বাস্থ্য ক্ষেত্ৰতে হওক আপুনি শিক্ষা ক্ষেত্ৰতে হওক কৃষি ক্ষেত্ৰতে হওক সেই বস্তুখিনি লৈ যাবলৈ অহা পাঁচ বছৰৰ কাৰণে প্ৰথম বস্তুটো আহিছে আপোনাৰ কৃষি কাৰণ কিয় আপুনি বাকী হ'লে সেই কৃষিভিত্তিক বস্তুখিনি মই সেইকাৰণে এইটো এটা ফালৰ পৰা মই ভাল পাইছোঁ যে কাৰণ অতুল বৰা ডাঙৰীয়া দ্বিতীয়বাৰৰ কাৰণে আকৌ কৃষিৰ সেই বিভাগটো পাইছে বা তেখেতে সেই একেকেইটা বিভাগে পাইছে অসম চুক্তি ৰূপায়ণৰ উপৰিও গতিকে এই বস্তুখিনি তেখেতে কেনেকৈ পৰৱৰ্তী পৰ্যায়ত তেখেতে আগতে কৰি অহা কাম বহুখিনি বা বহুতে আগতে তেখেতে বহুখিনি ক্ষেত্ৰত সমালোচিত হৈছিলে পিছৰ পৰ্যায়লৈ তেখেতে সক্ৰিয় হৈছিলে আৰু সেই সক্ৰিয়তাক আমিও বিভিন্ন কথা তেখেতক কৈছিলোঁ সেইটোৰ ওপৰত ভিত্তি কৰি তেখেতে পৰৱৰ্তী পৰ্যায়ত সামগ্ৰিকভাৱে কৃষিৰ দ্বারা মানে কিমান বেশি কৃষকক বা কৃষির জড়িত অন্যান্য আপনার বিষয়ক আগবাই লো যাব সেটা কিন্তু এটা খুব লক্ষণীয় হব কারণ কি এইবার আপনার চ্যালেঞ্জবিল বেলেগ বেলেগ ধরনের আসব কারণ এটা যে কোভিডর পরিস্থিতি আছে অবভিয়াসলি কোভিডর পরিস্থিতির কিন্তু সামগ্রিকভাবে কৃষিজাত উৎপাদনের কথাটাও জড়িত থাকবে বা তারতে আপনার যিনি পশুপালনের কথা জড়িত থাকবে এই বস্তুখিনি কিন্তু আপনি এড়াই পেলায় কোভিডর গোটে চ্যালেঞ্জট কিন্তু যেনকে স্বাস্থ্যটো একটা চ্যালেঞ্জ তেনকে আপনি খাদ্যটো একটা চ্যালেঞ্জ সেই বস্তুটো কিন্তু আমি কেনেকে ধরনের আপনার আমি সেটুক লৈ যাব পাৰিম আৰু তাৰ দ্বাৰা আমাৰ কৃষকসকল কেনেকৈ বেনিফিট হ'ব পাৰে ৰাজ্যখন কেনেকৈ বেনিফিট হ'ব পাৰে সেই বস্তুটো কিন্তু আমি কেনেকৈ তেওঁলোকে লৈ যায় পৰৱৰ্তী পৰ্যায়ত সেইটো কিন্তু খুব লক্ষণীয় হ'ব নিশ্চয় মই আৰু আপোনাৰ সৈতে কথা পাতিম আমাৰ সৈতে এগৰাকী ৰাজ্যৰ অন্যতম আমি যদি কওঁ প্ৰৱাসী ব্যৱসায়ী আৰু তেখেত যিহেতু চীনত তেখেতৰ ব্যৱসায় আৰু আজিৰ দিনটোত তেখেতে নিজৰ গৃহ চহৰ ডিব্ৰুগড়তে তেখেত আছে বৰ্তমান আৰু সেয়েহে আমি তেওঁৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈছোঁ গৌতম বৰদলৈ ডাঙৰীয়া মই আপোনাৰ কাষলৈ আহিছোঁ নতুন এখন মন্ত্ৰীসভাত আজি কালি তেওঁলোকে শপত ল'লে আজি দপ্তৰ বিতৰণ হ'ল আজি কেবিনেটো বহিছে কিছু সময়ৰ পিছত কেবিনেটৰ সিদ্ধান্ত সন্দৰ্ভত আমি অৱগত হ'ম তা সামগ্ৰিকভাৱে আপুনি এই গোটেই মন্ত্ৰীসভাখন নতুন চৰকাৰখনৰ পৰা আপুনি কেনেধৰণৰ আশা কৰে ধন্যবাদ পোনপ্ৰথমে মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তেখেতৰ সতীৰ্থসকলক অভিনন্দন জনাইছোঁ আৰু এতিয়া কথাটো হৈছে আমাৰ ভাৰতবৰ্ষত আমাৰ গণতান্ত্ৰিক ব্যৱস্থা আৰু এই গণতান্ত্ৰিক ব্যৱস্থাত প্ৰজাই আমাৰ জনপ্ৰতিনিধিসকলক ছিলেক্ট কৰোঁ গতিকে প্ৰজাৰ আই কিউ লেভেলৰ ওপৰত বেছ কৰি আমি জনপ্ৰতিনিধি পাম এটা কথা হৈছে আমাৰ লিটাৰেচি ৰেট ইজ 75% 25% মানুহ ইলিটাৰেট তাৰপিছত যিটো 75% পপুলেশ্যন আছে তাৰ 25% ইভেন কলেজৰ ডিগ্ৰীটো লাভ কৰা নাই গতিকে চাবলৈ গ'লে আমাৰ 50% পিপুলে ৰিয়েলি এডুকেটেড আৰু সেই 50% পিপুলৰ 35-40% পিপুল গ' ফৰ ভোটিং আৰু সেই 40% ভোট ডিভাইড হয় বেলেগ পাৰ্টিৰ ভিতৰত গতিকে আমি যিসকল নেতাক পাইছোঁ সেইসকলক বিভিন্ন কিছুমান ক্ৰাইটেৰিয়াৰ আধাৰত পাইছোঁ যিবিলাক যেনে ধৰক কোন পাৰ্টি বিলং কৰে সেই পাৰ্টিৰ আইডিঅলজি কি হয় তাৰপিছতে তেওঁৰ জাত কি তেওঁৰ ধৰ্ম বৰলৈ ডাঙৰীয়া আপুনি আপোনাক অনুৰোধ আপোনাক আমি অকণমান সময় আমি যিহেতু ৰবলৈ অনুৰোধ জনাব লাগিব কাৰণ কেবিনেটৰ সিদ্ধান্তৰ কথা আপোনাক কৈছিলোঁ কেবিনেটৰ সিদ্ধান্তসমূহ সংবাদমেলযোগে ইতিমধ্যে দাঙি ধৰিছে কেশৱ মহন্তই গতিকে আমি পোনপটীয়াকৈ পীযুষ হাজৰিকাই দাঙি ধৰিছে আমি পোনপটীয়াকৈ লৈ যাব যদি বিশেষ অসুবিধা বা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া গুৱাহাটীৰ বাহিৰত থাকে তেতিয়া সেই বুধবাৰে হয়তো নহ'ব কিন্তু পাছৰ বুধবাৰে ঠিক একে সময়ত 11টা বজাৰ পৰা 1টা বজালৈকে পুনৰ এই বৈঠক অনুষ্ঠিত হ'ব মানে কেবিনেট বৈঠক এটা কণ্টিনিউৱাছ প্ৰচেছ হ'ব অসমৰ অসম চৰকাৰৰ প্ৰত্যেকটো সিদ্ধান্ত কেবিনেটৰ মাধ্যমেৰে গৃহীত কৰিব লগা হয় গতিকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ক্ষেত্ৰত সিদ্ধান্ত লৈছে যে কেবিনেট বৈঠক প্ৰথমবাৰৰ কাৰণে অসমত প্ৰত্যেক সপ্তাহত আৰু সপ্তাহৰ প্ৰত্যেকটো বুধবাৰে 11টা বজাৰ পৰা 1টা বজাৰ ভিতৰত অনুষ্ঠিত হ'ব আজি কেবিনেটে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া আৰু মোক শ্ৰী পীযুষ হাজৰিকাক কেবিনেটৰ স্পক্স পাৰ্চন হিচাপে নিযুক্তি দিছে প্ৰত্যেকদিনা কেবিনেটৰ পাছত কেশৱ মহন্ত ডাঙৰীয়া আৰু মই
আৰু আমাৰ নবনিযুক্ত মুখ্যমন্ত্রী ডাঙৰিয়াৰ ৰাজনৈতিক সচিব পলিটিকেল সেক্রেটারি টু দা অনারেবল সিএম জয়ন্ত মল্ল বৰুৱা ডাঙৰিয়াই আমি এই সভাগৃহত প্ৰত্যেক দিনা কেবিনেটৰ পাছত আপোনালোকৰ আগত ব্রিফিং কৰিম। আজি কেইবাটাও সিদ্ধান্ত লোৱা হৈছে, অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত। এই সিদ্ধান্তকেইটাৰ বিষয়ে আপোনালোকৰ আগত আমাৰ স্বাস্থ্য বিভাগৰ মন্ত্ৰী এশব মহন্ত ডাঙৰিয়াই অৱগত কৰিব। মাননীয় সাংবাদিক বন্ধুসকল, আজি কেবিনেটৰ আনজন মুখপাত্ৰ পীযুষ হাজৰিকা ডাঙৰিয়াই আৰম্ভণিতে কেবিনেটৰ প্ৰত্যেক বুধবাৰে কেবিনেট বহিব সপ্তাহত এদিন, এই কথা ইতিমধ্যে প্ৰকাশ কৰিছে। আজি কেবিনেটে বাকী ক্ষেত্ৰত লোৱা সিদ্ধান্তকেইটা মই দাঙি ধৰিবলৈ বিচাৰিছোঁ। আজিৰ কেবিনেটত মূলতঃ আমি বৰ্তমানৰ ক'ভিড যি আমি মুখামুখি হৈছোঁ ইয়াৰ সম্পূৰ্ণৰূপে বিতংভাৱে আমি পৰ্যালোচনা কৰিছোঁ। এই বিতং পৰ্যালোচনাৰ অন্তত আমি অহাকালিলে 11 বজাত ইয়াৰ কাৰ্যকৰী দিশখিনি অসমৰ মুখ্য সচিব আৰু DGP দুইজনে আপোনালোকৰ ওচৰত ব্যাখ্যা কৰিব আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ ৰাইজক জনাব। আৰু এই ক্ষেত্ৰত আমি এটা কথা সিদ্ধান্ত লৈছোঁ যে প্ৰত্যেকজন মন্ত্ৰীক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰিয়াই আজি 2 বা ততোধিক জিলা নিৰ্ধাৰণ কৰি দিব আৰু এই দায়িত্ব পোৱাৰ লগে লগেই মাননীয় মন্ত্ৰীসকল নিজৰ দায়িত্বপ্ৰাপ্ত জিলাত উপায়ুক্ত আৰু স্বাস্থ্য বিভাগৰ সহযোগত কোভিডৰ সকলো কথা পৰ্যালোচনা কৰিব আৰু এই কাম 3 দিনৰ ভিতৰত সম্পূৰ্ণ কৰি অসমৰ মাননীয় মুখ্যমন্ত্ৰী হাতত আৰু স্বাস্থ্যমন্ত্ৰীক ইয়াৰ প্ৰতিবেদন দাখিল কৰিব লাগিব। ইয়াৰ উপৰিও আমি এক সিদ্ধান্ত লৈ আহিছোঁ যে 15 দিনতকৈ যদি আমি অহাকাইলৈ ঘোষণা কৰিব লগা যিসমূহ ব্যৱস্থা ইয়াতকৈ যদি বৃদ্ধি কৰিব লগা হয় তেতিয়াহ'লে অহা কেবিনেটত আমি এটা ইকনমিক পেকেজ আমি প্ৰস্তুত কৰি সিদ্ধান্ত গ্ৰহণ কৰিম যে 15 দিনতকৈ যদি বেছি আমাৰ যিখিনি ৰেষ্ট্ৰিকশ্যনছ ব্যৱস্থা অহাকাইলৈ ঘোষণা কৰিব লগা ব্যৱস্থাখিনি যদি ল'ব লগা হয় তেতিয়াহ'লে এক ইকনমিক পেকেজ আমি অহা কেবিনেটত আমি সিদ্ধান্ত ল'ম। ইয়াৰ উপৰিও আমাৰ কেইটামান যোৱা নিৰ্বাচনত প্ৰতিশ্ৰুতি আছিল যে আমি অতি সোনকালে 1 লাখ চাকৰি আমি নিযুক্তি দিম, 1 লাখ নিবনুৱা যুৱক যুৱতীক চাকৰিত আমি নিযুক্তি দিম। তাৰ বাবে আমি এখন কমিটি আজি গঠন কৰি দিছোঁ কেবিনেটত। সেই কমিটিখন হৈছে আমাৰ বিত্তমন্ত্ৰী মহোদয়া অজন্তা নেওগ ডাঙৰিয়ানীক চেয়াৰমেন, চিফ ছেক্ৰেটেৰী মেম্বাৰ, প্ৰিন্সিপাল ছেক্ৰেটেৰী হেল্থ এডুকেশ্যন হোম মেম্বাৰ, প্ৰিন্সিপাল ছেক্ৰেটেৰী টু দ্য চিফ মিনিষ্টাৰ মেম্বাৰ। এই কমিটিখনে এমাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব
एक लाख चाकरी निजुक्तिर जितु खसरा सेई खसरा दांगी धरिबो आन एटा कथा आमि निर्वाचनत प्रतिश्रुति दिसिलु सेइटो होइसे माइक्रो फाइनेन्सर क्षेत्रत जितु ऋण परिषदर क्षेत्रतो आमि हि ठीक एके धरने यार टोटल अमाउंट की हो पारे तार तक आम कौनखिनि आम केने धरने बैंकर ऋण परिशोध करिम ए गुटे कथाखिनि आमि एटा तार खतियान तैयार करिबर कारणे आमार माननीय मंत्री अशोक सिंघल डांगरियाक सभापति हिसाबे तेखेतक सभापति हिसाबे दि प्रिंसिपल सेक्रेटरी फाइनेंस डिपार्टमेंट मेम्बर प्रिंसिपल सेक्रेटरी पंचायत एंड रूरल डेवलपमेंट मेम्बर प्रिंसिपल सेक्रेटरी टू द चीफ मिनिस्टर मेम्बर यह कमिटी गठन कर दिया कमिटीखने खूब सोकाले एन इार खतियान दांगी धरव प्रतिबेदन दांगी धरव तार ऊपर आम ऋण रेहाई दियार क्षेत्र आम सिद्धांत ग्रहण कर कोविडर जी संक्रमण हार और मृत्युर हार यह जी बृद्धि जी रिपोर्ट आम हाथ इतने आसे यार अनुजाई आम कोविडर संक्रमण रोध कर क्षेत्र किसु सिद्धांत अहकाल एगार बजा आम आम चीफ सेक्रेटरी और डिजिपिये आपनलोक वितंग भावे घोषणा कर जी परहिर पर यह कार्यकरी हम और बाकी चाकरी क्षेत्र एक लाख निजुक्ति क्षेत्र और माइक्रो फाइनेंसर जी ऋण परिशोध एक क्षेत्र आम दुखन कमिटी गठन कर दीसूँ यू आम आटाखिन कथा अपना जरिए राइजक प्रथम केबिनेटर बैठक सिद्धांत हिसाब आम आपलोर जरिए आगे और समूह राइजक आम आहान करक जी प्रतिश्रुति प्रतिश्रुति माननीय मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मार सभापतित्वत अनुष्ठित आज जिखन केबिनेट बैठक ये बैठके प्रथम दिनाय ये सिद्धांतखिनि राइजक दिया प्रतिश्रुति अनुसरी ग्रहण करिछे इयार पिछते ना म आरु कय आछो इयार पिछते आमार आरु एटा विषय हे विषयटो आमार उद्योग आरु वाणिज्य मंत्री डांगरियाय अवगत करिबो हेतु तेखेतर विभागर विषय जे आमि एनआरएलत जितु आको इनभेस्ट करिबोले लिसु 26% हेतु बिगेस्ट इनभेस्टमेंट आमार माने सरकारर इयार आगते एने धरण कोनो इनभेस्टमेंट होवा नासिल इयार बितं ब्याख्या डांगी धरिबो आमार उद्योग मंत्री डांगरिया आरु तार आगते आमार पिजु सार पिजु सार नियम कबोलेके थाकि गल केबिनेटर केबिनेटर दुगराकी स्पोक्स पर्सन आसे आरु एगराकी पॉलिटिकल सेक्रेटरी टू द सीएम आसे तेखेतलुके केबिनेटर सिद्धांत समूह ब्रीफ करिबो आज जेनेके केशव महंत डांगरिया आरु मय करिछु तार पाछत कोनो एटा डिपार्टमेंटर स्पेसिफिक जेतिया किबा ब्रीफिंग थाकिबो তেতিয়া সেই ডিপার্টমেন্টৰ মন্ত্ৰীগৰাকী আহি আপোনালোকৰ আগত ব্ৰিফ কৰিব যেনেকৈ আজি আমি এনআরএলত আমাৰ আগতে আমাৰ শেয়ার আছিল 12.35% আৰু এতিয়া পৰা আমি 26% লৈকে বহাম সেই বিষয়ে অসমৰ ৰাইজক অৱগত কৰিব ইনডাষ্ট্ৰি মিনিষ্টাৰ সন্মানীয় চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই সেই নিয়মসমূহ মানিবলৈকে আমি যত্ন কৰিম এই বিষয়ে আপোনালোকক অৱগত কৰিলোঁ আৰু এতিয়া এনআরএলৰ শেয়ার বৃদ্ধিৰ সংক্ৰান্তত চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আপোনালোকৰ আগত ব্যাখ্যা ৰাখিব সন্মানীয় আমাৰ সংবাদ মাধ্যমৰ বন্ধু বান্ধৱীসকল আপোনালোকে জানে যে নুমলীগড় ৰিফাইনাৰী অসম একৰ্ডৰ অসম আসাম একৰ্ডৰ ভিত্তি হৈছিল অসম চুক্তিৰ ভিত্তিত নুমলীগড় ৰিফাইনাৰী आरम्भ হৈছিল আৰু এই নুমলীগড় ৰিফাইনাৰীত অসমৰ ৰাইজৰ এটা সেন্টিমেন্ট জড়িত আছে যে এইটো আমাৰ নিজৰ ৰিফাইনাৰী আৰু এই ৰিফাইনাৰীটোৰ
যেতিয়া বিসিডিএলে তেওঁলোকে ডিসইনভেস্টমেন্ট করলে তো করার পিছত অসমৰ মানুহৰ মনত স্বাভাৱিকতে এটা প্রশ্ন হৈছিল যে যিকেইটা বিসিডিএলৰ অধীনত থকা বম্বে যিকেইটা তেওঁলোকৰ বম্বে রিফাইনারি অন্যান্য রিফাইনারি বা 40,000 তেওঁলোকৰ পেট্রোল পাম্প যে ডিসইনভেস্টমেন্ট হৈ গ'ল তেওঁ অসমৰ মানুহৰ মনত স্বাভাৱিকতে প্রশ্ন হৈছিল যে আমাৰ নিজৰ রিফাইনারি অসম একৰ ভিত্তিত যিটো হ'ল গতি আজি এইটো যদি আমাৰ ডিসইনভেস্টমেন্ট হৈ ব্যক্তিগত খণ্ডত গুচি যায় বা ব্যক্তিগত মানুহৰ হাতত গুচি যায় তো তেতিয়াহ'লে বেয়া হ'ব আৰু অসমৰ ৰাইজৰ বা চেণ্টিমেণ্ট ইয়াৰ লগত জড়িত আছে আৰু এই চেণ্টিমেণ্টো অসমৰ ৰাইজৰ জড়িত থকা কথাখিনি আমি অসম চৰকাৰে অৱগত আৰু সেইকাৰণে আমাৰ ইনিচিয়েল আমাৰ নুমলীগড় ৰিফাইনেৰীত আমাৰ আগতে আমাৰ 12.3% মানে আমাৰ শ্বেয়াৰ আছে 12.35% আমাৰ শ্বেয়াৰ আছে আৰু 12.3% শ্বেয়াৰ থকাৰ পিছত আমি নুমলীগড় ৰিফাইনেৰীৰ পৰা আজি কিন্তুলৈকে আমি ডিভিডেণ্ড পাইছোঁ আৰু আমাৰ এই 12.35% আমি ইনিচিয়েল ইনভেষ্টমেণ্ট কৰিছিলোঁ 90 crore 80 lakh 90.80 90 crore 80 lakh ৰুপিজ আমি ইনভেষ্টমেণ্ট কৰিছিলোঁ আমাৰ শ্বেয়াৰ আছিল আৰু সেইটো আছিল 12.35% আৰু তাৰ পৰা আমি ডিভিডেণ্ড হিচাপে আমি পালোঁ এতিয়ালৈকে 1235 crore 34 lakh 12.35.34 crore গতিকে আমি প্ৰায় 1200 crore আমি পালোঁ গতিকে আজি আমি এই ৰিফাইনেৰীটোক আমি আজিৰ দিনটোত আজি কেবিনেটে আমাৰ শ্বেয়াৰটো আমি 26%লৈকে বঢ়োৱাৰ সিদ্ধান্ত ল'লোঁ আৰু আমাৰ ইয়াৰ আগৰ চৰকাৰখনে যিখন আমাৰে চৰকাৰ আছিল আগৰ চৰকাৰখনে আমি 500 crore ইতিমধ্যে শ্বেয়াৰৰ কাৰণে আমি জমা দিছোঁ আমি 500 crore আমি লৈছোঁ আৰু এই যে 26% টোটেল শ্বেয়াৰ আমি লওঁ গতিকে ইয়াতে টোটেল এমাউণ্ট হ'ব আপোনাৰ 2187 crore আৰু ৰিপিট কৰি দিম দিছোঁ মই 2187 crore পিছত আমি 500 crore দিয়াৰ পিছত 500 crore যেতিয়া আমি দিলোঁ দিয়াৰ পিছত এতিয়া আজিৰ দিনটোত আমি দিবলগীয়া আছে 1687 তাৰমানে 1687 crores আজিৰ দিনটোত আমি দিবলগীয়া আছে গতিকে আজিৰ কেবিনেটে বিত্ত বিভাগক কেবিনেটে আজি এইটো অনুৰোধ কৰিছে যে এই 1687 crores বিত্ত বিভাগে দিবলৈকে আজি মোকলাই দিব মোকলাই দিব আজি বিত্ত বিভাগে মোকলাই দিবলৈ আজি কেবিনেটে বিত্ত বিভাগক নিৰ্দেশ দিছে আৰু এতিয়া আমাৰ যেতিয়া এই পাৰ্চেণ্ট এই যিটো শ্বেয়াৰ আমাৰ 26% গ'লোঁ গতিকে আপোনালোকে শুনি সুখ পাব যে নুমলীগড় ৰিফাইনেৰী বৰ্তমান কেপাচিটি হৈছে নুমলীগড় ৰিফাইনেৰীত আমাৰ 3 million ton গতিকে এতিয়া নুমলীগড় ৰিফাইনেৰীটো 9 million tonলৈকে যাব গতিকে আমি তেতিয়া আমি নুমলীগড় ৰিফাইনেৰী আমি যিটো ইনভেষ্টমেণ্ট কৰিলোঁ আমি 2187 crore গতিকে আমি পাৰ ইয়াৰ ডিভিডেণ্ড পাম প্ৰায় 900 crore অসম চৰকাৰে পাব গতিকে এইটো ইনভেষ্টমেণ্ট হায়েষ্ট এভাৰ ইনভেষ্টমেণ্ট বাই আসাম গভৰ্ণমেণ্ট ইন চেণ্ট্ৰেল PSUs আমাৰ অসম চৰকাৰৰ আটাইতকৈ এইটো হায়েষ্ট গতিকে এই ক্ষেত্ৰত আজি আমাৰ আগন্তুক দিনত অসমৰ বিত্তীয় অৱস্থাটো আমি যাতে আৰু বেছি শক্তিশালী কৰিব পাৰোঁ তাৰ কাৰণে এইটো এটা পদক্ষেপ হ'ল কাৰণ আমি আজিৰ দিনটোত ৰেভিনিউ জেনেৰেট কৰাৰ কাৰণে আমাৰ যিকেইটা আমাৰ ৰেভিনিউ জেনেৰেটিং অ'ন চ'ৰ্চ আছে ৰাজ্যখনৰ যেনে এক্সাইজৰ পৰা আহে ইণ্ডাষ্ট্ৰীৰ পৰা আহে এগ্ৰিকালচাৰ টেক্স আহে এগ্ৰিকালচাৰ চাহ বাগিচাৰ পৰা যিটো আহে সেইটোতে আমি আমাৰ আমি জিৰ'ৱে কৰি দিছোঁ এইটো লোৱাই নাই চেজবিলাক টি চেজ বা টেক্সৰ পৰা আহে চেল টেক্সৰ পৰা আহে গতিকে আমাৰ যিটো লিমিটেড আমাৰ ইনকাম আমাৰ যিটো ৰেভিনিউ আজি যিহেতু প্ৰথমখন কেবিনেট ইতিমধ্যে অনুষ্ঠিত হ'ল আৰু কেবিনেটৰ সিদ্ধান্ত সন্দৰ্ভত আপোনালোক সকলো অৱগত হৈছে পৰৱৰ্তী আমাৰ যি বুলেটিন থাকিব
এই বুলেটিনত আমি এই বিষয়সমূহ আপোনালোকৰ সন্মুখলৈ আমি লৈ অহাৰ যত্ন কৰিম। যিহেতু আমি আলোচনা কৰি আছিলোঁ আৰু বৰদলৈ ডাঙৰীয়াৰ সৈতে আমি কথা পাতি আছিলোঁ, গতিকে কেবিনেটৰ যিকেইটা মূল সিদ্ধান্ত কোভিড পৰিস্থিতি সন্দৰ্ভত কাইলৈৰ পৰা নতুন কেতবোৰ নিৰ্দেশনা জাৰি কৰা যিহেতু তেওঁলোকে ঘোষণা কৰিব, কাইলৈ ঘোষণা কৰিব আৰু দুপৰীয়া 12 বজাত ঘোষণা কৰাৰ কথা আছে সংবাদমেলযোগে। গতিকে লকডাউন সদৃশ এক পৰিস্থিতিৰ কাৰণে আমি সকলো সাজু হ'বৰ হ'ল, এই কথাখিনিত আমি সেইটো অনুভৱ কৰিব পাৰিছোঁ। লগতে এই কথাখিনিও স্পষ্ট যে যদিহে লকডাউনৰ দৰে কঠোৰ পদক্ষেপ হাতত ল'বলগীয়া হয় তেতিয়া এই ক্ষেত্ৰত কেতবোৰ আৰ্থিক পেকেজৰ প্ৰয়োজন হ'ব, সাহায্যৰ প্ৰয়োজন হ'ব। কাৰণ যোৱাবাৰ আমি দেখিছোঁ যথেষ্ট লোক সৰ্বশান্ত হৈছে, ব্যৱসায় বাণিজ্য বন্ধ, এতিয়াও আপুনি ব্যৱসায় বাণিজ্য থাকিও নথকাৰ দৰেই হৈছে। হোটেল ৰেষ্টুৰেণ্টত যিটো সময়ত দৰাচলতে ভিৰ হয় সন্ধিয়াৰ ভাগত বিভিন্নজন গৈ তাত গৈ অকণমান কোনোবাই কিবা খায় বা পৰিয়ালৰ সৈতে কিছু সময় অতিবাহিত কৰে, সেই সময়খিনি এতিয়া নাই। এতিয়া পৰিস্থিতি জটিল। আজিৰ দিনটোত আপোনালোকে শুনিলে আচৰিত হ'ব, যথেষ্ট কেইগৰাকী লোকৰ আজিৰ মৃত্যু হৈছে, যিটো শেহতীয়া আপডেট আহিছে যথেষ্ট চিন্তাজনক, উদ্বেগজনক। যদিও বা আমি যথেষ্ট যোগাত্মক চিন্তাধাৰাৰে আগবাঢ়িব লাগে, মন যথেষ্ট পৰিমাণে নিজকে সপ্ৰতিভ কৰি ৰাখিব লাগে, সাৱধানো থাকিব লাগিব, তাৰ মাজত ক'ভিডক লৈ পৰিস্থিতিটো কিন্তু বৰ্তমান অসমত বৰ ভাল নহয় আজিৰ তাৰিখত। দ্বিতীয় কথাটো হ'ল যে কাইলৈ যিখিনি নিৰ্দেশনা জাৰি কৰা হ'ব সেইখিনি কাইলৈৰ পৰাই প্ৰয়োগ হ'ব নে পৰহিলৈৰ পৰা প্ৰয়োগ হ'ব সেইটো চাবলগীয়া হ'ব। অৰ্থাৎ আমি যদি কওঁ বৃহস্পতিবাৰৰ পৰা এই যিখিনি নতুন SOP এইখিনি নিশ্চয় বলবৎ হ'ব পাৰে, গতিকে আমি মানসিকভাৱে প্ৰস্তুত থকাটো ভাল। লগতে আমি আপোনালোকক জনাব খুজিছোঁ যে এই চৰকাৰখনে ঘোষণা কৰিছিল যে তেওঁলোক ক্ষমতালৈ আহিলে, এই দলটোৱে ঘোষণা কৰিছিল, পূৰ্বতে যিটো দল বা মিত্ৰজোঁট শাসনত আছিল, 1,00,000 চাকৰি বা নিয়োগৰ সৃষ্টি কৰিব, পূৰ্বৰ কেবিনেটৰ সিদ্ধান্তও আছিল। গতিকে সেই চাকৰি ক্ষেত্ৰত এখন সমিতি গঠন কৰি দিয়া হৈছে অজন্তা নিয়োগৰ নেতৃত্বত, সেই সমিতিয়ে প্ৰতিবেদন দাখিল কৰিব লাগিব এমাহৰ ভিতৰত। তাৰপিছতে মাইক্ৰ' ফাইনেন্সৰ যিসকলে ঋণ লৈ সৰ্বশান্ত হৈছিল, বহু মহিলা, আমি বাতৰি কৰি কৰি এই গোটেই বিষয়টোত আমি যিহেতু এক প্ৰকাৰ ভাগৰি গৈছিলোঁ বুলি ক'লেও অত্যুক্তি কৰা নহ'ব। গতিকে এই ধৰণৰ যি মাইক্ৰ' ফাইনেন্সত সৰ্বশান্ত হোৱা লোকসকল, মহিলাসকল, তেওঁলোকক সকাহ দিয়াৰ মানসেৰে যিটো ঘোষণা কৰিছিল, এই ক্ষেত্ৰত এই আপদখিনি কেনেকৈ সম্পদলৈ ৰূপান্তৰ কৰিব পাৰি, এই কথাখিনি এতিয়া কেনেধৰণে আগবাঢ়িব সেইটো চাবলগীয়া হ'ব। গতিকে এইখিনি সিদ্ধান্ত আজি হৈছে, কেবিনেটৰ সিদ্ধান্ত হৈছে। মই এই বিষয়টো সন্দৰ্ভত বৰদলৈ ডাঙৰীয়া, আমি যিহেতু কথা পাতি আছোঁ ঋণ মাফৰ কথাটো পাতি আছোঁ, ঋণ মাফৰ কথা পাতি আছোঁ, মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ, 1,00,000 চাকৰি প্ৰদান, এই বিষয়সমূহ আহিছে। গতিকে আপুনি এই সামগ্ৰিকভাৱে প্ৰথম যিখন কেবিনেট এইখনৰ সিদ্ধান্ত সন্দৰ্ভত আপুনি কি ক'ব? তেনেকুৱা যিকোনো সিদ্ধান্তই ভাল সিদ্ধান্ত হ'ব। এতিয়া মই এটা উদাহৰণ দিছোঁ, মই নিজেই ডিব্ৰুগড়ত কাঞ্চনজংঘা ফ্লোটিং ৰেষ্টুৰেণ্ট নামেৰে এখন ফ্লোটিং ৰেষ্টুৰেণ্ট কাম ৰিচৰ্ট আৰম্ভ কৰিছোঁ বগীবিলত, যিটো আপোনাৰ এই ডিচেম্বৰ মাহত আৰম্ভ কৰিছিলোঁ। এতিয়া যোৱা এমাহ ধৰি এই লকডাউনৰ পৰাই ধৰক মানুহৰ আহ যাহ একেবাৰে কমি গৈছে। আমাৰ এতিয়া 25-30 এমপ্লয়ী আছে। গতিকে এই এমপ্লয়ীসকলক যি দৰমহা দিবলগীয়া হৈছে বা আগলৈ দুমাহলৈকে হ'ব, সেই গোটেই টকাখিনিয়ে আমাৰ নিজৰ ফালৰ পৰা যাব। মোৰ বাৰু সমস্যা নাই, কিন্তু বহুতো সৰু সৰু এণ্টাৰপ্ৰেনিয়ৰ্ছ আছে গোটেই অসমৰ বিভিন্ন ঠাইত। তো এতিয়া যিখিনি ধৰক চৰকাৰী কৰ্মচাৰী, তেওঁলোকৰ দৰমহা পাই থাকিব, ভাল কথা, পাবও লাগে। কিন্তু এই এণ্টাৰপ্ৰেনিয়ৰ, আমাৰ যিবিলাক এণ্টাৰপ্ৰেনিয়ৰ আছে, তেওঁলোক এটা পৰিয়ালৰ ফালৰ পৰা খুব আধ্যন্ত নহয়, কষ্ট কৰিছে, কিছুমানে হাঁহ পুহিছে, কিছুমানে শাক পাচলি ফাৰ্ম কৰিছে, কিছুমানে নাৰ্চাৰী কৰিছে। তো এই গোটেই মানুহবিলাকৰ জীৱন, এই প্ৰথম যিটো আমাৰ ৱেভ আহিছিল কৰোণা ভাইৰাছৰ, তেতিয়াৰ পৰা এতিয়ালৈকে সেই বেয়াৰ পৰা বেয়ালৈ গৈ আছে। চ' এণ্টাৰপ্ৰেনিয়ৰখিনি, যিখিনি আমাৰ থলুৱা আৰ্থিক যিটো ব্যৱস্থা, তালৈ এক বহুত সিংহ ভাগ বুলিয়ে ক'ম, যিটো অৰিহণা যোগাই আছে ক্ষুদ্ৰ এমপ্লয়মেণ্ট ক্ৰিয়েশ্যনৰ ক্ষেত্ৰত বা GDP গ্ৰ'থত, GSDP গ্ৰ'থত, তেখেতসকলৰ কিদৰে চৰকাৰে ছাপৰ্ট দিব,
কারণ এখেত সকলৰ এই ক্ষেত্ৰত এটা কৈছে তেওঁলোকে এটা আৰ্থিক পেকেজৰ কথা কৈছে আৰ্থিক পেকেজৰ যদি ইকনমিক পেকেজ দিবলগীয়া হয় এটা কোন কোন ক্ষেত্ৰত ইকনমিক পেকেজ তেওঁলোকে ঘোষণা কৰিব কেনে ধৰণৰ ব্যক্তি বা ব্যৱসায় বা সাধাৰণভাৱে কি বিষয় সমূহ হ'ব এটো সাবলগীয়া হ'ব মই আকৌ আহিম আপোনাৰ কাখলে আৰু এই মুহূৰ্তত আমাৰ হৈতে যেহেতু জবাৰ মন্ত্রী আছিল তেখেত এইবাৰো নতুন বুলি আমি নকওঁ এইবাৰো দায়িত্ব যথেষ্ট গুৰুত্বপূৰ্ণ লাভ কৰিছে পৰিমল শুক্লবৈদ্য ডাঙৰে মই আপোনাক স্বাগতম জনাইছোঁ লগতে অভিনন্দন জ্ঞাপন কৰিছোঁ পুনৰবাৰ আপুনি এই মন্ত্ৰীসভাত আপুনি স্থান লাভ কৰিছে আৰু আপোনাৰ অধীনত থকা যি বিভাগ আমি পূৰ্বতে প্ৰত্যক্ষ কৰিছোঁ বন বিভাগ আজি বন বিভাগ বুলি ক'লে ইয়াৰ আগত যি ধৰণৰ এটা ধাৰণা আছিল সেই ধাৰণা সলনি কৰি আপুনি বন বিভাগটোত যথেষ্টখিনি পৰিৱৰ্তন সাধিলে আৰু লগতে আপোনাৰ মীন আৰু আবকাৰী পূৰ্বতেও আপোনাৰ আছিল গতিকে এই বিভাগসমূহ আপোনাৰ হাততে ন্যস্ত কৰা হৈছে আজি কেবিনেটৰ সিদ্ধান্তৰ মাজলৈ আমি যাম নিশ্চয় কিন্তু এই কেবিনেটৰ যিখিনি কথা বতৰা ইতিমধ্যে পীযুষ হাজৰিকা লগতে কেশৱ মহন্ত আৰু বিভাগীয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই যিখিনি কথা ঘোষণা কৰিলে যে NRLত বিনিয়োগ বৃদ্ধিৰ লগতে আন আন শ্বেয়াৰ ক্ৰয় কৰাৰ এই গোটেই বিষয়সমূহ যেতিয়া অৱগত কৰিলে তাৰ লগে লগে আমি মন কৰিব লাগিব যে আপোনাৰ অধীনত যিকেইটা বিভাগ বৰ্তমান আকৌ ন্যস্ত কৰা হৈছে এইখিনি কিন্তু গুৰুত্ব যথেষ্ট আছে প্ৰত্যেকটো বিভাগৰে গুৰুত্ব আছে 52টা প্ৰায় 52টা বিভাগৰ গুৰুত্ব আমাৰ আছে ৰাজ্যখনত আৰু সেই অনুসৰি মন্ত্ৰীসকলক দায়িত্ব দিয়া হৈছে আপুনি এইবাৰ বিশেষকৈ নতুন আৰু ন উদ্যমেৰে যিহেতু আপুনি আগবাঢ়িব এই আপোনাৰ একেকেইটা বিভাগক লৈ এইবাৰৰ পৰিকল্পনা কেনেধৰণৰ হ'ব আজি মই প্ৰথমবাৰ আমি ND24ৰ ষ্টুডিঅ'ত আহিছোঁ কাজেই প্ৰথমবাৰ আহি আমি পৰমপিতা ঈশ্বৰৰ ওচৰত আপোনালোকৰ শ্ৰীবৃদ্ধি কামনা কৰিছোঁ বহুত বহুত ধন্যবাদ আমি কেইদিনৰ পৰা আমি আপোনালোকৰ খবৰ চাই থাকোঁ আপোনালোকৰ প্ৰগ্ৰামবিলাক চাই থাকোঁ খুব ভালকেই কৰে আমি আপোনালোকৰ ওচৰতো আমি ৰাইজৰ এজন প্ৰতিনিধি হিচাপে কৃতজ্ঞ থাকিম যে আপোনালোকে ধুনীয়াকৈ আপোনালোকৰ বাৰ্তাখিনি সমাজলৈকে দিবলৈ সক্ষম চেষ্টা থাকিব আৰু আপুনি হয় আজি আমি আমি যিটো আমাৰ দ্বিতীয় মন্ত্ৰীসভা দ্বিতীয় মন্ত্ৰীসভাত প্ৰথম কেবিনেট অনুষ্ঠিত হৈছে আৰু ইয়াতে আমাৰ বিভাগৰ কথাও ইয়াতে আলোচনা হৈছে আপোনালোকে জানে যে এই বিভাগবিলাক খুব গুৰুত্বপূৰ্ণ বিভাগ যোৱাবাৰো আমি ৰাইজৰ আশীৰ্বাদ আৰু আমাৰ মন্ত্ৰীসভাৰ আৰু মুখ্যমন্ত্ৰী সকলৰ সহযোগিতাত আমাৰ বিভাগ তিনিটা ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পুৰস্কাৰে সন্মানিত হৈছে বিভিন্ন ঠাইত এইবাৰো এই বিভাগত আমাৰ বহুতখিনি কৰিবলগীয়া কাম আছে ফৰেষ্টতো আমাৰ গ্ৰীণ কভাৰেজ বঢ়াব লাগে যদিও আমি যোৱাবাৰ বঢ়াইছোঁ আৰু আপোনালোকে দেখিছে হয় ৰাইন' পচিং জিৰ' হৈছিল কিন্তু এই MCC চলাকালীন সময়ত এটা ঠাইত এটা ৰাইন' পচিং হৈছে কিয় হৈছে কেনেকুৱা হ'ল ভৱিষ্যতত আৰু ক'ত আমাৰ লিকেজবিলাক আছে লেকুনা আছে এইবিলাক আমাৰ চাব লাগিব আৰু লগে লগে আমাৰ যিটো এক্সাইজত হয় এক্সাইজত আপোনালোকেও জানে আমি বহুতখিনি ৰেভিনিউ বৃদ্ধি কৰিছোঁ আৰু ৰেভিনিউ যাতে এক টকাও যাতে কোনো ঠাইত লিকেজ নহয় তাৰ কাৰণে প্ৰয়াস কৰিব লাগিব কাৰণ বিভিন্ন ঠাইত আমি দেখিছোঁ এতিয়াও চলি আছে এই কামবিলাক যে যে অৰুণাচলী চোৰা আমাৰ ইয়াতে বিক্ৰী হয় হয় একেবাৰে যে আমি টোটেল বন্ধ কৰিব পাৰিছোঁ এনেকুৱা নহয় কিন্তু আমাৰ টোটেল এচিভ কৰাৰ ক্ষেত্ৰত যি পদ্ধতিবিলাক ল'ব লাগে কোনো কোনো ঠাইত হয়তো বা আৰু নতুনকৈ নতুন যোজনা পৰিকল্পনা ল'ব লাগিব এইবিলাকো আমাৰ প্লেনিঙত আছে আৰু এই মৎস্যখণ্ডত আজিৰ দিনত ক'বলৈ হ'লে যে আমি প্ৰায় স্বয়ংসম্পূৰ্ণ প্ৰায় নহয় সম্পূৰ্ণ আমি ছেল্ফ চাফিচিয়েণ্ট হৈছোঁ কিন্তু এইটো আকৌ বঢ়াব লাগিব কিয় বঢ়াব লাগিব যে আমাৰ মৎস্যখণ্ডত যদি আমি উৎপাদন বৃদ্ধি কৰিব পাৰোঁ তেনেহ'লে অৰ্থনৈতিকভাৱে আমাৰ অসমখন বহুতখিনি আগুৱাই যাব কাৰণ বাহিৰৰ পৰা মৎস্য অনা আমাৰ যি টকাটো ইয়াৰ পৰা ওলাই যায় যদি আমি এই ক্ষেত্ৰত আমি ইয়াৰ পৰা ৰপ্তানি কৰিব পাৰোঁ তেনেহ'লে আমাৰ ওচৰ পাজৰত থকা যিটো বাহিৰৰ কথা মই কোৱাই নাই কিন্তু নৰ্থ ইষ্টতো যদি আমি বাহিৰৰ পৰা অহা যি যি মাছবিলাক আছে আমি যদি নিজে ছাপ্লাই কৰিব পাৰোঁ তেনেহ'লে আমাৰ বহুতখিনি ৰেভিনিউ আৰ্নিং হ'ব আমাৰ ফাৰ্মিঙৰ জৰিয়তে বহুতখিনি নিবনুৱা সমস্যাৰ সমাধান হ'ব কাজে এই ক্ষেত্ৰত আমাৰ 5 বছৰৰ ভিতৰত আৰু কিছুমান কাম আমাৰ কৰিবলগীয়া আছে পৰিকল্পনা ল'বলগীয়া আছে আৰু আমি সিদ্ধান্ত লৈছোঁ মনে মনে যে হয় এই কামখিনি আৰু আমি
যাতে গভীরভাবে আমি অধ্যয়ন যোৱা পাঁচ বছরও করছো, কামও করছো, এই পাঁচ বছরের ভিতরে যাতে আরো আমি অল্প তীব্র গতিবেগে আগুয়াই যাব পারো, তার কারণে আমি পরিকল্পনা আপনার থাকিব চেষ্টা। আজি আপনি যেহেতু এই বৈঠকখনত উপস্থিত আছিল, আহিছো যে কোভিডজনিত যেটো পরিবেশ পরিস্থিতি হয়েছে আর যাবার লকডাউনত আপনি যেটো প্রসঙ্গ উল্লেখ করলে যে আমি স্বনির্ভরশীল হব হওয়ার দিকে, আত্মনির্ভর হওয়ার দিকে আমি মৎস্য উৎপাদনের ক্ষেত্রে বা মৎস্যর এই গোটেই ব্যবসায়ট, এইকারণে আমি ব্যবসায় বলে কোথাও যে আজি রাজ্যের বিভিন্ন প্রান্ত যাবার লোকসকলে বাহিরপা যেটা আমি দেখি যে মাছ আহিবা নাই, আন আন সামগ্রী ইত্যাদি আহিবা নাই, যখন আমিষভোজী বা মাছ যার প্রিয় কিন্তু কোনেও কব নোৱাৰিব সময়মতে মাছ নাই পোৱা বা কিবা, কারণ আমি দেখি যে খুব সুন্দরভাবে এটা আমি সরকারি বিভাগের বলে আমি প্রচেষ্টা বলিয়ে কেবল নয় সকলে যখন আমার উদ্যোগী আছে মৎস্য উৎপাদক আছে তেওঁলোকৰো এটা অরিহণা ইয়াত আছে, গতি এই কোভিডজনিত পরিবেশটা আরও অকনমান জটিল হওয়ার দিকে আমি আগবঢ়া দেখি, গতি আকো আমি আত্মনির্ভর অসম আত্মনির্ভর ভারত এনে ধরনের আমার স্লোগান সমূহ আকো আমি আওড়াবলগিয়া সময় এই কথাবোৰ আমি কৈ থাকো, কিন্তু যেতিয়া আমি বিপদত পড়ো তেতিয়া আমি এই কথাবোৰ বেছি গুরুত্ব দিওঁ, এতিয়া আকো তেনে ধরনের হয়তো মানসিক প্রস্তুতি এটা লাগিব, গতি কোভিডজনিত পরিবেশটোর মোকাবিলার কারণে আজি যিখিনি কথা তেওঁলোকে কলে তার বাহিরে আর কেনে ধরনের আলোচনা হয়েছিল যদি আপনি কব পৰা অবস্থাত আছে? স্যার আমার আজির মন্ত্রিসভায় আমার প্রতিজন মন্ত্রীর উপর হয়তো কালির ভিতরে এটা গুরুত্ব দিয়া হব যে প্রতিজন মন্ত্রী দুটাকেই অন্তত মিনিমাম জেলা ঘুরি আহিব লাগে, আর এই জেলাবিলাগের পরিস্থিতি কেনেকুয়া এই জেলাবিলাগের পরিস্থিতি দুদিনের ভিতরত আহি আমার স্বাস্থ্যমন্ত্রী আর মুখ্যমন্ত্রীর ওসরত রিপোর্টিং করিব লাগে, কারণ এই কিছুদিনের যে স্থিতি আছিল আপনাদের জানে এমসিসি চলিছিল মডেল কোড অফ কন্ডাক্ট, সেটার কারণে আমার সরকার প্রায় ধরক কবলই হলে যদিও কথাটা সঠিক নহয় তথাপি সঠিক নহয় মানে আধা অর্ধসত্য কব পারো প্রায় প্যারালাইজ টেন মডেল কোড অফ কন্ডাক্টে আমার সরকারে কাম করিব পারা নাছিল যিমানখিনি করিব লাগে, তথাপি আমার তেতিয়ার মাননীয় মুখ্যমন্ত্রী মাননীয় স্বাস্থ্যমন্ত্রী কাম করেছিল তেতিয়ার আর কাম করার ক্ষেত্রে কোনো কোনো ঠাইত আমি বহুতখিনি প্রতিরোধ করিব পারিছো, কিন্তু আজির আজির দিনত এই কথাটা কব লাগে যে যোৱাকালি যেহেতু আমার মন্ত্রিসভায় শপথ লৈছে আজি প্রথম ক্যাবিনেট বহিছো আমি, কাজে এই ক্ষেত্রত আমি কিছুমান নিয়ম নীতি আপনালোকে হয়তো কালির ভিতর কালি মানে রাতেপুয়ার ভিতরতে আপনালোকে গম পাই যাব যে কন্টেইনমেন্ট জোনের ক্ষেত্রে কিছুমান সিদ্ধান্ত লওয়া হয়েছে, ঠিক তেনেকুয়া আমি মন্ত্রীবিলাকে স্থানীয়ভাবে পর্যবেক্ষণ করে কেনেকুয়া আমি আমি ব্যবস্থা লব পারো স্বাস্থ্য মন্ত্রকক আমি এই কথাবিলাক কম আর লগে লগে কন্টেইনমেন্ট জোনের পর আদি করে যেনেকুয়া রাইজে অল্প সকাহ পায় এই এই কথাখিনি আহিব, আমার আমার লকডাউনের এনেকুৱা লকডাউনের হয়তো সিদ্ধান্ত নাই, কিন্তু কোনো কোনো ঠাইত হয়তো সময়ের অলপ মানে অলপ কম বেশি হব পারে, আমার আমার যেটো গ্রামাঞ্চল আছে গ্রামাঞ্চলতো যেনেকুৱা আজির দিন শহরাঞ্চলত যেনেকুৱা আমার ছটার কার্ফিউ লাগে ঠিক তেনেকুৱা হয়তো বা আমার গ্রামাঞ্চলতো আমি কালির পর অলপ সিদ্ধান্ত লব আর লব এইবিলাক আলোচনা হয়েছে, এই সিদ্ধান্ত প্রস্তুত করে থাকা হয়েছে প্রস্তুত করে থাকা হয়েছে কালির ভিতরে এইবিলাক রাইজে গম পাব, কাজেই মই ভাবো যে খুব অল্পতেই কোভিডের যে কন্টামিনেশন চলি আছে এটার পড়া সমাজ মুক্ত হব। ঠিক আছে, মই আকো আপনার কাছে আহিম, আমি যেহেতু এই মুহূর্তে একটা বিরতি লব লাগবে, কিন্তু শিবসাগর পর আমার সঙ্গে পুনপটিয়াকে সংযুক্ত হয়ে আছে এগারী শিক্ষক তথা সমাজকর্মী ব্রজেন বড়াডাঙরিয়া, মই আপনাকে স্বাগতম জানাইছো, আপনার কাছে যাম, কিন্তু যেহেতু সময় হয়েছে এটা চমু বিরতির, আমার সঙ্গে মন্ত্রী ডাঙরিয়া উপস্থিত আছে, আমার সঙ্গে জ্যেষ্ঠ সাংবাদিক জিতুমণি বড়াডাঙরিয়া উপস্থিত আছে, কৃষি উদ্যোগী সত্যেন মহন্ত উপস্থিত আছে, গৌতম বরদলৈ ডাঙরিয়া শিবসাগর ডিব্রুগড়পা সংযুক্ত হয়ে আছে, আমি কথা পাতিম বড়াডাঙরিয়া, কিন্তু তার পূর্বে একটা বিরতি লৈছো।